Too big. আনকৈ আমি আপোনালোকৰ নতুন ডাভিডলৈ সকলোকে স্বাগতম জনাইছোঁ। বহুত দিনৰ পৰা এটা আশা আছিলে আৰু আপোনালোকে কৈছিলে যে কেতিয়াবা মুকবাঙৰ ভিডিঅ' বনাবা। ত' আজি এটা মাকবাঙৰ ভিডিঅ' লৈ আহিছোঁ। বহুতে মাকবাং বুলি কয়, কিছুমানে মুকবাং বুলি কয়, মই মাকবাং বুলি কওঁ। আৰু যি কি নহওক, পৰ্ক বেলি বনাইছোঁ। এইখিনি পূৰা একদম ডাঙৰ ডাঙৰ পিচ, লোকেল ধুনীয়া গাহৰি মাংস পৰ্ক বেলি, এয়া চাওক। আজি 2 কেজি আনিছিলোঁ ইয়াৰে। মই অৱশ্যে গোটেইখিনি লোৱা নাই, ঘৰৰ মানুহৰো বনাইছোঁ। ইয়াৰ দেখিছেনে, ইয়াৰ উপৰি লগতে আছে টেঙা মৰা বইল, আৰু ইয়াত আছে পুঠি মাছ পুৰা। এতিয়া ষ্টাৰ্ট কৰোঁ, আজি কথা নহয় অকল খোৱা। খোৱা গোন্ধটো কিন্তু বহুত ধুনীয়া আহিছে। ৱাও, Wow. Too big. Mm-hmm.
মাংসটো মজা বনিছে। এক পোৱাতকৈ বেছি আছে। আজি ভিডিঅ'টো ইমানে আছিলে, কিন্তু গাহৰি মাংস খোৱাটো ইমান ইজি নহয় চাগে। মই দুপিচ খুৱাই দিয়া মাত্ৰ মোৰ পূৰা আভোক হৈ গ'ল, এপিচ এটা খাব নোৱাৰোঁ। বাকী যিমানখিনি আছিলে গোটেইখিনি বস্তু ফিনিছ কৰিলোঁ, পূৰা মাছটো মজা লাগিলে আৰু মাংসটো আল্টিমেট হৈছে। নতুনকৈ এটা ৰেচিপি ট্ৰাই কৰিছোঁ, আপোনালোকে এইটো বনাব আৰু আপোনালোকে কমেণ্ট কৰি জনাব যে প্ৰথমটো মোৰ মাংমাং ভিডিঅ' চাই কেনেকুৱা পালে। আৰু যদি আগলৈও ভিউজ আহে তেতিয়াহ'লে মাজে মাজে একমাহৰ মূৰে মূৰে এটা দিম ভিডিঅ' এনেকুৱা, একমাহৰ মূৰতে দিম, কাৰণ ইমানখিনি খোৱাটো ইমান পচিবল নহয়। তো গাহৰি মাংস আৰু বেছিকৈ খাব নোৱাৰিম, আৰু মাংমাং যদি ফিউচাৰত বনাওঁ তেতিয়াহ'লে বেলেগ মাংসৰ ওপৰতো বনাম, বেলেগ ঘৰ দেখাম। আজি ভিডিঅ' ইমান আছিলে, সদায় কৰাটো নিজৰ বিশ্বাস থাকিব, ভগৱানৰ নাম লৈ কাম কৰি যাব, আদি সকলোবোৰ আৰু সদায় হাঁহি থাকিবলৈ চেষ্টা কৰিব।